ওহ, আজিৰ দিনটো বহুত ব্যস্ত আছিল। ওহ, ভাল হল দিনটো শেষ হল। কিয় চাইনি, কিবা দৰকাৰী কথা? চাইনি ঠিক আছে, তুমি ফূৰ্তি কৰিব নালাগে। তোমাৰ ভণ্টিয়ে নোৱাৰিলে বুলি তাই আৰু কষ্ট কৰিব। গুচি যোৱা, মোক তোমাৰ বাৰ্গাৰ নালাগে। নহয়, মোৰ পছন্দৰ নহয় বাৰ্গাৰ, মই বেয়া পাওঁ। তোমালোক দুয়োটাই এতিয়া কাজিয়া বন্ধ কৰাচোন। তোমালোক দুয়োটাই এতিয়া বাৰ্গাৰ পাবা। নহয়, মোক সেইটো নালাগে। মই জানো তোমাক লাগে চাচা, তুমি বাৰ্গাৰ ভাল পোৱা। আপুনি হাঁহিছে কিয় দেউতা? ইয়াৰ পৰা মোৰ এটা কাহিনী মনত পৰিছে, সেইকাৰণে। তোমালোকে বাৰ্গাৰ খোৱাৰ আগতে কাহিনীটো শুনিব বিচাৰা নেকি? এসময়ত অৰণ্যৰ বহু ভিতৰত এটা শিয়ালে বাস কৰিছিল। ভাল ভাল বস্তু খাই ভাল পাইছিল সি। সি বিৰাট লোভীয়া আছিল আৰু সদায় সোৱাদ লগা খাদ্য বিচাৰি ফুৰিছিল। আৰু এদিন সি এজোপা গছত আঙুৰ লাগি থকা দেখা পালে। এইবোৰ ইমান ধুনীয়া আঙুৰৰ থোপা, মোৰ একেবাৰে জিভাল পানী পৰি গৈছে। মই এইবোৰ খাই চাব লাগিব। আঙুৰ এইবোৰ চব মোৰ হয়। ই বহুত ওখত আছে, কিন্তু ইমান ধুনীয়া আঙুৰ খাবলৈ মইতো অলপ কষ্ট কৰিবই লাগিব। অহ, ইটো একেবাৰে বহুত ওখত আছে, মই আৰু অলপ কষ্ট কৰিব লাগিব। এই আঙুৰবোৰ ইমান ওখত কিয় আছে? মোক আৰু এনেকুৱা আঙুৰবোৰ নালাগে। এনেও আঙুৰবোৰ অলপ টেঙাই হয়। তেনেহলে তোমালোকে এতিয়া বুজি পাইছাই ইমান সময়ে মই কিয় হাঁহি আছিলো। এনেকুৱাই হয় মৰমৰ মইনাহঁত, যিটো বস্তু আমি নাপাওঁ সেইটোৰ বিষয়ে আমি সদায় বেয়াকৈ কওঁ। তোমাৰো এনেকুৱা হৈছে নেকি চাইছা? তেন্তে ঠিক আছে, চাচাই অহাবাৰলৈ আৰু ভাল নম্বৰ পাব। কিন্তু এতিয়া কামান, সকলো সাজু হোৱা, আমি বাৰ্গাৰ খাবলৈ যাওঁ। ভালকৈ খেলিলা? অ' মা, আজি বহুত ভাল লাগিল। আজি আমি বহুত গেম খেলিলো। ঠিক আছে, যোৱা, হাত মুখ ধুই লোৱা, মই তোমালোকক কিবা খাবলৈ আনি দিওঁ। অ' ৰ'বাচোন, তোমাৰ নতুন টুপিটো ক'লৈ গ'ল চাইনি? আৰু তোমাৰ চশমাযোৰ চাচা, কি হ'ল, তোমালোকে হেৰুৱাই দিলা নেকি? নাই মা, সেইবোৰ আমি জনিক দিলো। জনি, সেই ডাঙৰ ল'ৰাটোক? মা, সি বহুত ভাল হয়। সি কৈছিল মোৰ চকুযুৰি হেনো বহুত ধুনীয়া, ছানগ্লাছযোৰে ইয়াক ঢাকি আছিল। আৰু মোৰো, সি কৈছিল টুপিটোৰ কাৰণে মোৰ হাঁহিটো লুকাই থাকে। অহো, তোমালোকো, তাক কিয় তোমালোকে দি থৈ আহিলা? সি খুজিলেই যেনিবা। অঁ মা, হ'ব দিয়া, তোমালোক এতিয়া ইয়াতে বহা, তোমালোকক এটা কাহিনী শুনাম। বহুত সময় আগত এখন জংঘলত এটা কাউৰী আছিল। এদিন সি বহুত ভোকত আছিল। সি গোটেই দিনটো খাদ্যৰ সন্ধানতে উৰি ফুৰিছিল। কিছু সময় উৰাৰ পিছত সি ওচৰৰে গাঁও এখন পালেগৈ। সি তাতেই ভাবিলে সি কিবা নহয় কিবা খাবলৈ পাব। আৰু সঁচাকৈয়ে খিৰিকীখনেৰে সি এটুকুৰা চিজ দেখা পালে। কি এই চিজ মই ইয়াত খাই লওঁ? নাখাওঁ, এইটো ভাল আইডিয়া নহয়। ইয়াত খোৱাটো ঠিক নহ'ব। ইয়াক মই জংঘললৈ লৈ যাওঁ আৰু আৰামত বহি তাতে খাম, সেইটোৱে বহুত ভাল হ'ব।
আৰু সেইখন জংঘলতে এটা বুদ্ধিয়ক শিয়াল আছিল আৰু সিও বহুত ভোকত আছিল আৰু শিয়ালটোৱে কাউৰীটোক গছৰ ডালত চিজ খাই থকা দেখিলে অহ যিটো বস্তুৰ কাৰণে মই ইমান সময় ৰৈয়ে আছিলোঁ বৰ সোৱাদী বস্তুৰ টুকুৰা মই এইটো কাউৰীটোৰ পৰা ল'বই লাগিব এনেইতো সহজ যেনেই লাগিছে কাউৰীটোও বৰ বুৰ্বক মই গম পাইছোঁ কি কৰিব লাগিব হেল্ল' কাউৰী কিমান ধুনীয়া ৰাতিপুৱা নহয়নে অহ তুমি মোৰ পৰা আঁতৰি নাযাবা কাউৰী মই তোমাক একো অসুবিধাত পৰিবলৈ নিদিওঁ বৰঞ্চ মই তোমাৰ সেই ক'লা ধুনীয়া পাখিকেইখনকহে চাই আছিলোঁ মোৰ এনেকুৱা লাগে যে তুমি এই জংঘলৰ আটাইতকৈ ধুনীয়া চৰাই চোৱা কিমান ধুনীয়া চকু আৰু তোমাৰ ধুনীয়া ঠোঁট খিয়ালজনী এনেই ঠিকেই কৈছে মই এটা ধুনীয়া চৰাই আৰু তোমাৰ চাগে মাতটো বৰ ধুনীয়া হ'ব কোনো কুলি চৰাই তোমাতকৈ বেছি কেতিয়াও ধুনীয়া হ'বই নোৱাৰে তুমি কেতিয়াবা ট্ৰাই কৰিছানে কেতিয়াবা তুমি গান গালেতো একেবাৰে পুৰস্কাৰেই পাবা খিয়ালজনীয়ে ঠিকেই কৈছে মই গান গোৱা কেতিয়াও ট্ৰাই কৰাই নাই মই ট্ৰাই কৰিব লাগে কোনো কথা নাই কাউৰী মই আজি অলপ ব্যস্ত আছোঁ কেতিয়াবা বেলেগ সময়ত মই তোমাৰ গান শুনিম তেতিয়াহ'লে এতিয়া মই গৈ থাকোঁ তোমালোকে দেখিলানে বহুত মানুহে বিনা কাৰণত তোমালোকৰ গুণ গাব আৰু তাৰ পিছত তোমালোকৰ পৰা সুবিধা ল'ব তুমি ঠিকেই কৈছা চিন্তা নকৰিবা মই জনীৰ পৰা তোমালোকৰ বস্তুকেইটা ঘূৰাই আনিম এইটোৱেই দৰকাৰী যে তোমালোকে এটা নতুন শিক্ষা পালা এতিয়া খানা খোৱা ভালকৈ খেলিলা মা আজি বহুত ভাল লাগিল আজি আমি বহুত গেম খেলিলো ঠিক আছে যোৱা হাত মুখ ধুই লোৱা মই তোমালোকক কিবা খাবলৈ আনি দিওঁ অ' ৰবাচোন তোমাৰ নতুন টুপিটো ক'লৈ গ'ল শ্বাইনী আৰু তোমাৰ চশমাযোৰ চাচা কি হ'ল তোমালোকে হেৰুৱাই দিলা নেকি নাই মা সেইবোৰ আমি জনীক দিলোঁ জনী সেই ডাঙৰ ল'ৰাটোক মা সি বহুত ভাল হয় সি কৈছিল মোৰ চকুযুৰি হেনো বহুত ধুনীয়া ছানগ্লাছযোৰে ইয়াক ঢাকি আছিল আৰু মোৰো সি কৈছিল টুপিটোৰ কাৰণে মোৰ হাঁহিটো লুকাই থাকে অহ তোমালোকো তাক কিয় তোমালোকে দি থৈ আহিলা সি খুজিলেই যেনিবা মা হ'ব দিয়া তোমালোক এতিয়া ইয়াতে বহা তোমালোকক এটা কাহিনী শুনাম বহুত সময় আগত এখন জংঘলত এটা কাউৰী আছিল এদিন সি বহুত ভোকত আছিল সি গোটেই দিনটো খাদ্যৰ সন্ধানতে উৰি ফুৰিছিল কিছু সময় উৰাৰ পিছত সি ওচৰৰে গাঁও এখন পালেগৈ সি তাতেই ভাবিলে সি কিবা নহয় কিবা খাবলৈ পাব আৰু সঁচাকৈয়ে খিৰিকীখনেৰে সি এটুকুৰা চিজ দেখা পালে কি এই চিজ মই ইয়াত খাই লওঁ নাখাওঁ এইটো ভাল আইডিয়া নহয় ইয়াত খোৱাটো ঠিক নহ'ব ইয়াক মই জংঘললৈ লৈ যাওঁ আৰু আৰামত বহি তাতে খাম সেইটোৱে বহুত ভাল হ'ব আৰু সেইখন জংঘলতে এটা বুদ্ধিয়ক শিয়াল আছিল আৰু সিও বহুত ভোকত আছিল আৰু শিয়ালটোৱে কাউৰীটোক গছৰ ডালত চিজ খাই থকা দেখিলে অহ যিটো বস্তুৰ কাৰণে মই ইমান সময় ৰৈয়ে আছিলোঁ বৰ সোৱাদী বস্তুৰ টুকুৰা মই এইটো কাউৰীটোৰ পৰা ল'বই লাগিব এনেইতো সহজ যেনেই লাগিছে কাউৰীটোও বৰ বুৰ্বক মই গম পাইছোঁ কি কৰিব লাগিব হেল্ল' কাউৰী কিমান ধুনীয়া ৰাতিপুৱা নহয়নে অহ তুমি মোৰ পৰা আঁতৰি নাযাবা কাউৰী মই তোমাক একো অসুবিধাত পৰিবলৈ নিদিওঁ বৰঞ্চ মই তোমাৰ সেই ক'লা ধুনীয়া পাখিকেইখনকহে চাই আছিলোঁ মোৰ এনেকুৱা লাগে যে তুমি এই জংঘলৰ আটাইতকৈ ধুনীয়া চৰাই
চোৱা কিমান ধুনীয়া চকু আৰু তোমাৰ ধুনীয়া ঠোঁট। শিয়ালজনী এনেই ঠিকেই কৈছে, মই এটা ধুনীয়া চৰাই আৰু তোমাৰ চাগে মাতটো বৰ ধুনীয়া হ'ব। কোনো কুলি চৰাই তোমাতকৈ বেছি কেতিয়াও ধুনীয়া হ'বই নোৱাৰে। তুমি কেতিয়াবা ট্ৰাই কৰিছানে? কেতিয়াবা তুমি গান গালেতো একেবাৰে পুৰস্কাৰেই পাবা। শিয়ালজনীয়ে ঠিকেই কৈছে, মই গান গোৱা কেতিয়াও ট্ৰাই কৰাই নাই। মই ট্ৰাই কৰিব লাগে। কোনো কথা নাই কাউৰী, মই আজি অলপ ব্যস্ত আছোঁ, কেতিয়াবা বেলেগ সময়ত মই তোমাৰ গান শুনিম। তেতিয়াহ'লে এতিয়া মই গৈ থাকোঁ। তোমালোকে দেখিলানে, বহুত মানুহে বিনা কাৰণত তোমালোকৰ গুণ গাব আৰু তাৰ পিছত তোমালোকৰ পৰা সুবিধা ল'ব। তুমি ঠিকেই কৈছা, চিন্তা নকৰিবা, মই জনীৰ পৰা তোমালোকৰ বস্তুকেইটা ঘূৰাই আনিম। এইটোৱেই দৰকাৰী যে তোমালোকে এটা নতুন শিক্ষা পালা। এতিয়া খানা খোৱা।